টংলার সামূহিক চিকিৎসালয়ত রোগীর মাজত হঠাৎ হাহাকাৰৰ সৃষ্টি হয়। দিনৰ 11:30 বজালৈ চিকিৎসালয়ত চিকিৎসক উপস্থিত নোহোৱাত রোগীসকলৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয়। পূৰ্বৰ পৰা নিয়মীয়াকৈ চিকিৎসক নোহোৱাৰ স্থানীয় ৰাইজৰ অভিযোগ অনুসৰি আজি সাংবাদিকৰ এটা দলে উপস্থিত হৈ সত্যতাৰ প্ৰমাণ পোৱা গ'ল। বাৰান্দাত জ্বৰত মাকৰ কোলাত শুই পৰা কণ কণ শিশুসকল চিকিৎসকক অপেক্ষা কৰি কৰি হতাশাত ভুগিছে, কিন্তু চিকিৎসক যেনিবা নাহে হে নাহে। ৰোগী লৈ আছো মানে আহি পেলাই মানে ডক্টৰ পোৱা নাই এতিয়ালৈকে, ডক্টৰ নপাত বহুত অসুবিধা হৈছে। জাষ্ট এতিয়া 11:25 নে কি হে আহি পাইছে ডক্টৰ, এতিয়ালৈকে আমি মানে পেচেণ্ট দেখুৱাব পৰা নাই, বহুত অসুবিধা আছে। আমি আহিছোঁ 10:00 বজাত, এতিয়া অসুবিধা হৈ আছে, আমি তেতিয়াৰ পৰা ৰখি আছোঁ। গতিকে পেচেণ্ট মই এতিয়ালৈকে পেচেণ্টক এনেকৈ পৰি আছে যে ডক্টৰ আহি এই মাত্ৰ আহি পাইছে। আচলতে হৈছে কি, আমাৰ টংলা যিখন যিখন 30-bedded হস্পিটেল ইয়াত ডক্টৰৰ অভাৱ, কেইকেইজন আছিলে তাৰপৰা এজন ছুটিত গৈছে বেমাৰৰ কাৰণে, এজনে পৰীক্ষা দিব গৈছে, আৰু ছোৱালী এজনী আছিলে তেওঁ 1 ইয়াৰ আছিলে, সেইখন গুচি গ'ল, এতিয়া আছে মাত্ৰ 3জন। অসম চৰকাৰে স্বাস্থ্যৰ নামত ন ন আঁচনি উলিয়াইছে, কিন্তু চিকিৎসালয়ত যদি চিকিৎসকেই নাথাকে তেন্তে এনেবোৰ আঁচনিৰ কোনো মূল্য নাই। টংলাৰ দৰে এখন জনবহুল ব্যস্ত চহৰৰ চিকিৎসালয়ৰ এনে দুৰৱস্থাই সকলোকে আচৰিত কৰি তুলিছে। ওদালগুৰিৰ পৰা নীলোৎপল দাসৰ ৰিপৰ্ট, টাইমছ গুৱাহাটী।